আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। নতুন চাকৰি ওলাইছে আপোনালোকে হয়তো এতিয়ালৈকে যদি গম পোৱা নাই আপোনালোকক জনাই দিওঁ, যদি আপোনালোক এলিজিবল হয় আৰু মেক্সিমাম আপোনালোকৰ সকলোৱে এলিজিবল হয় এই চাকৰিটোৰ কাৰণে। ছ' যদি কৰোঁ বুলি ভাবিছে, কৰি থাকোঁ বুলি ভাবিছে, আপোনালোকে কৰি থাকিব পাৰে। বহুখিনি পোষ্ট আছে আপোনালোকৰ, প্ৰায় 67টা পোষ্ট আছে আৰু 2-4টা আপোনালোকৰ বাঢ়িবও পাৰে পাছৰ পৰ্যায়লৈ। ছ' চাকৰি ওলাইছে আপোনালোকৰ NHM হেল্থ চেক্টৰতে ওলাইছে, NHM অৰ্থাৎ নেশ্যনেল হেল্থ মিছন যিটো আছে সেইটোৰ অধীনত আপোনালোকৰ চাকৰি ওলাইছে। ভাল পোষ্টেই হয়, চেলাৰিও ঠিক ঠাক আছে আৰু লগতে কোৱালিফিকেশ্যন তেনেকুৱা বৰ বিশেষ এনেকুৱা নহয় যে আপোনালোকে দিব নোৱাৰিব। ছ' সকলোৱে প্ৰায় এলিজিবল হ'বই সেইটোৰ ক্ষেত্ৰত আবেদন কৰিবলৈ। ছ' আবেদনৰ প্ৰক্ৰিয়া আপোনালোকৰ সম্পূৰ্ণ অনলাইন, কোনো ধৰণৰ তেনেকুৱা বেলেগ সমস্যা নাই। আপোনালোকে আৰামছে আপোনালোকে ৱেবছাইটটোত নিজেই ফোনৰ পৰাও আপোনালোকে আবেদন কৰিব পাৰিব, কোনো সমস্যা নাই। ছ' দেৰি নকৰি এডভাৰটাইজটো কি হয় চাই লওঁ। ছ' এইখিনি পদ ওলাইছে আপোনালোকৰ নেশ্যনেল হেল্থ মিছনৰ অধীনত আৰু মিছন ডাইৰেক্টৰ অফিচৰ পৰা এখন জাৰি কৰা হৈছে এডভাৰটাইজমেণ্ট। ছ' এই এডভাৰটাইজমেণ্টখন যেতিয়া আপোনালোকে ভালদৰে চাব, এডভাৰটাইজমেণ্ট নম্বৰটো আপোনালোকে চাওক, এইটো ইয়াতে আছে 22-9 ওলাইছে। এডভাৰটাইজমেণ্টটো আপোনালোকে চাওক কি স্কীমৰ আণ্ডাৰত ওলাইছে, PM অভিম। অ'কে, ছ' এইটো স্কীমৰ আণ্ডাৰত ওলাইছে আৰু এইবিলাক বহুখিনি বস্তু এই স্কীমৰ আণ্ডাৰত চলি আছে। ছ' ইয়াতে আপোনালোকে এংগেজমেণ্টটো আপোনালোকৰ কণ্টেক্সুৱেল বেচিছত হ'ব আৰু এই বস্তুটোৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব NHMৰ ৱেবছাইট, অৰ্থাৎ নেশ্যনেল হেল্থ মিছনৰ যিটো ৱেবছাইট আছে অসমৰ, NHM.assam.gov.in। এতিয়া আপোনালোকে এই পজিশ্যনটোৰ নাম, অৰ্থাৎ যিটো পোষ্ট আছে, এই পোষ্টটোৰ নাম হৈছে ডাটা মেনেজাৰ। ছ' ডাটা মেনেজাৰৰ এই পোষ্টটোৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন কি লাগিব আপোনালোকে চাওক। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আপোনালোক ইয়াতে দুটা বস্তু আছে। প্ৰথমটো হৈছে আপোনালোকে যদি গ্ৰেজুৱেশ্যন পাছ কৰা যদি হয়, ছ' গ্ৰেজুৱেশ্যন পাছ কৰা হ'লে আপোনালোকে গ্ৰেজুৱেশ্যনৰ লগত আপোনালোকৰ যদি একবছৰীয়া কম্পিউটাৰ ডিপ্ল'মা আছে তেতিয়াও আবেদন কৰিব পাৰিব, PGDCA হ'লেও পাৰিব আৰু নহ'লে আপোনালোকে DOECৰ অ' লেভেল কৰা হ'লেও হ'ব, আৰু নহ'লে তাৰ ইকুইভেলেণ্ট যদি কিবা চাৰ্টিফিকেট আছে সেইটো কৰিলেও হ'ব। বা আপোনালোকে BCA বা BSc IT বা BSc কম্পিউটাৰ চায়েন্স বা DOEC এ লেভেল বা ইকুইভেলেণ্ট তেনেকুৱা কৰা হ'লেও আপোনালোকৰ চলি যাব। নহ'লে আৰু লগতে আপোনালোকৰ একবছৰ এটা এক্সপিৰিয়েঞ্চ লাগিব ৰেলিভেণ্ট ফিল্ডত, অৰ্থাৎ ডাটা মেনেজাৰ বা তেনেকুৱা ধৰণৰ এটা এক্সপিৰিয়েঞ্চ একবছৰীয়া আপোনালোকৰ লাগিব। বয়সৰ ক্ষেত্ৰত ক'বলৈ গ'লে আপোনালোকৰ 1 April 2023 তাৰিখলৈকে আপোনালোকৰ বয়স 43 years আপোনালোকৰ মেক্সিমাম হ'ব পাৰিব, তাতছে বেছি হ'লে নহ'ব। ছ' পোষ্ট বহুতখিনি আছে, যথেষ্ট পোষ্ট আছে, 67টা পোষ্ট, 67টা আপোনালোকৰ পোষ্ট আছে এই চাকৰিটোৰ ক্ষেত্ৰত। আৰু ইয়াৰে চেলাৰী আপোনালোকে মাহিলী পাব 20,000 টকা, 20,000 rupees পাৰ মান্থ আপোনালোকে ইয়াৰ কাৰণে চেলাৰী পাব। ছ' অনলাইন এপ্লিকেশ্যন বৰ্তমান চলি আছে আৰু আপোনালোকে লাষ্ট ডেট ছাবমিশ্যনৰ 10-10-2023, অৰ্থাৎ 10 অক্টোবৰলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। ছ' এই যি কোৱালিফিকেশ্যন দিয়া আছে, এই কোৱালিফিকেশ্যন যদি আপোনালোকৰ নাই তেতিয়া আবেদন কৰি লাভ নাই। ছ' সেইটো কথা। যিটো ইণ্টাৰভিউ আৰু ছিলেকশ্যন টেষ্ট হ'ব সেইটো আপোনালোকক যিটো ৱেবছাইট আছে NHM.assam.gov.in তাত তেওঁলোকে দিয়ে দিব। ছ' এইটো আপোনালোকে তাতে গম পাব আৰু যিখিনি শ্বৰ্ট লিষ্টেড কেণ্ডিডেট আছে আবেদন কৰাৰ পিছত সেইটোও তাতে আপোনালোকক দি দিব, সেইটো আপোনালোকে তাত চাই ল'ব পাৰিব। ছ' কল লেটাৰ আপোনালোকৰ বেলেগকৈ নাহে আৰু এইটো ৱেবছাইটতে আপোনালোকে গোটেই বস্তুবিলাক আপোনালোকে গম পাই থাকিব। আপোনালোকে দেখিলে এইটো এডভাৰটাইজ আপোনালোকে আবেদন কৰিব পাৰে, কোনো সমস্যা নাই। ভালদৰে চাওক, আবেদন কৰক, পালে কৰি থাকিব, পাছৰ পৰ্যায়ত বেলেগ কিবা পালে সেইটো আপোনালোকে চাব। কিন্তু বহুখিনি যিহেতু পোষ্ট আছে, 67টা পোষ্ট কম নহয়, বহুতখিনি পোষ্ট হয়। ছ' আপোনালোকে আবেদন কৰক, আবেদন কৰি পেলাই পৰীক্ষা দিয়ক, দেখা যাওক তাৰপিছত কি হয়। আৰু লগতে কোচিঙৰ ক্ষেত্ৰত যদি কৰিব বিচাৰে, মই কেইদিনমান আগতে মই ভিডিঅ' দিছিলোঁ ফ্ৰী কোচিঙৰ কাৰণে, আপোনালোকে সেইটো ৰেজিষ্টাৰ কৰি ল'ব পাৰে। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব, ফ্ৰী যিটো কোচিং হ'ব আপোনালোকৰ UPSC APSC মালিকা IAS বুলি যিটো আছে। ছ' মোৰ লগৰো বহুখিনিয়ে তাতে পৰীক্ষা দিব আৰু কোৰ্ছ মেটেৰিয়েল যিহেতু গোটেইখিনি আপোনালোকৰ ফ্ৰী হৈ যাব, প্ৰিলিমছ মেইন্স, ইনফেক্ট আপোনালোকৰ ইণ্টাৰভিউ লেখে তেওঁলোকে গোটেইখিনি ফ্ৰী কৰিব। ছ' APSC যিহেতু আহি আছে আগন্তুক, ছ' যথেষ্ট ভাল বুলি মই ভাবোঁ। এনেই কষ্ট কৰি পেলাই বেলেগ আপোনালোকে পইচা দি পেলাই লোৱাৰ কথা নাহে। ছ' তাতে আপোনালোকে যদি top 40 আহি যায় তো ফ্ৰীয়ে হৈ যাব। ছ' ইমানখিনি। লগতে আপোনালোকৰ যিহেতু পুলিচৰ আহি আছে, পুলিচৰ যিসকলে মানে পাম বুলি ভাবি আছে, এডভাৰটাইজ আপোনালোকৰ যিহেতু আহিবই 8 October। ছ' এইটো কাৰণে আপোনালোকে একদম ফুল ফ্লেজ ৰেডি হৈ যাওক আৰু ফিজিকেল আপোনালোকে বহুখিনি প্ৰেক্টিচ কৰি থাকক এতিয়া, লগতে পুৰণা পেপাৰবিলাকো আপোনালোকে পাই যাবহিচোন। ছ' চাওক, NHMৰ এই ভিডিঅ'টো চোৱাৰ কাৰণে নতুন ভিডিঅ'ত একো লগ পাম আজিলৈ। ইমান।